মেটেকা ফুলৰ দলিচাত বন্যজন্তুৰ নয়নাভিৰাম বিচৰণ। পানী মেটেকাৰ মনোৰম সৌন্দৰ্যই অধিক সুন্দৰ কৰিছে কাজিৰঙাক। আশা কৰা মতে বিগত বৰ্ষত বানপানী নোহোৱাৰ বাবে মেটেকা ফুলবোৰে অনন্য ৰূপ দিছে বিশ্ব ঐতিহ্য ক্ষেত্ৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানক। তাতে সোণত থুৱকা চৰাইছে মেটেকা ফুল খাই থকা অসম গৌৰৱ এশিঙীয়াৰ লগতে বিভিন্ন বন্যজন্তুৰ বিচৰণে। এক কথাত মেটেকা ফুলৰ দলিচা অদৃশ্য পৰিৱেশটো পৰ্যটকৰ আকৰ্ষণৰ অন্যতম কেন্দ্ৰবিন্দু হৈ পৰিছে। উল্লেখ্য যে বিগত বৰ্ষত আশা কৰা মতে কাজিৰঙাত বানপানী নোহোৱাত উদ্যানৰ ভিতৰত ৰৈ গ'ল পানী মেটেকা, যিয়ে এতিয়া শোভাবৰ্ধন কৰিছে কাজিৰঙাৰ। দলিচা সদৃশ পৰিৱেশত বন্যজন্তুৰ বিচৰণ দেখি আপ্লুত হৈ পৰিছে দেশ বিদেশৰ পৰ্যটকসকল। মেটেকাৰ মাজত বিচৰণ কৰা গড় হাতী, মহ, হৰিণাই ৰূপত ৰখন চৰাইছে কাজিৰঙাৰ জলাশয়ত। আন কথাত ক'বলৈ গ'লে তৃণভোজী বন্যজন্তুবোৰেও প্ৰিয় খাদ্যৰ বাবে বিচৰণ কৰিছে মেটেকাৰ মাজত। অৱশ্যে মেটেকাই জলাশয়সমূহৰ সুন্দৰতা বৃদ্ধি কৰিলেও অতিমাত্ৰা মেটেকাই বিপদ আনিব পাৰে কাজিৰঙাৰ, কাৰণ জলাশয়ত অতিৰিক্ত মেটেকাৰ আৱৰণে সৃষ্টি কৰিব পাৰে প্ৰদূষণৰ। আৱৰ্জনা সদৃশ হৈ পৰা মেটেকাৰ বাবে মৃত্যুৰ সম্ভাৱনা থাকে জলজ প্ৰাণীবোৰৰ। এই ক্ষেত্ৰত মেটেকা নিৰ্মূলৰ বাবে প্ৰয়োজনীয়তা থাকে বানৰ। বান অবিহনে আৱৰ্জনামুক্ত নহয় ৰাষ্ট্ৰীয় উদ্যানখন। সেয়েহে প্ৰাকৃতিক ভাৰসাম্য ৰক্ষাৰ ক্ষেত্ৰত ৰাষ্ট্ৰীয় উদ্যানখনত বানৰ প্ৰয়োজনীয়তা অপৰিসীম। আচলতে মেটেকা বুলি কোৱা মানে কোৱাৰ লগে লগে আমাৰ এখন প্ৰতিচ্ছবি, এতিয়া যিখন প্ৰতিচ্ছবি আমাৰ আমি দেখা পাইছোঁ, আমাৰ যিসকল টুৰিষ্ট গাইডে কাজিৰঙাৰ ভিতৰলৈ পৰ্যটকক লৈ যায়, তেওঁলোকে কিছু ছবি মানে তেওঁলোকে সামাজিক মাধ্যমত দাঙি ধৰে। আৰু তেতিয়া আমি দেখিছোঁ এক নান্দনিক দৃশ্য, আচলতে মেটেকা ফুলবোৰ ফুলি উঠিছে, তাৰ মেটেকা ফুলৰ মাজে মাজে বিভিন্ন ধৰণৰ বন্য জীৱ জন্তুৱে বিচৰণ কৰি ফুৰিছে, গঁড়, মহ, হৰিণ। গতিকে এটা সুন্দৰ দৃশ্য প্ৰত্যক্ষ কৰিবলৈ পৰ্যটকসকলে পাইছে, তাত কোনো সন্দেহ নাই। কিন্তু দ্বিতীয় কথাটো হৈছে যে মেটেকাৰ কাজিৰঙাত বিগত কেইটামান বৰ্ষত কাজিৰঙাৰ বাবে প্ৰয়োজনীয় যি বানপানীৰ হোৱাৰ প্ৰয়োজন, সেই বানপানী কিন্তু কাজিৰঙাৰ বাবে হোৱা নাই। আৰু তাৰ ফলত অতিমাত্ৰা মেটেকাই যিসমূহ জলাশয় কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ ভিতৰত আছে, সেই জলাশয়সমূহ লাহে লাহে পুতি পেলাইছে। তো সেইকাৰণে কৈছোঁৱেই যে এটা নান্দনিক দৃশ্যৰ ক্ষেত্ৰত মেটেকাই যিটো গুৰুত্বপূৰ্ণ ভূমিকা লৈছে পৰ্যটকৰ প্ৰতি, সি সুন্দৰ, কিন্তু অত্যাধিক মেটেকাই কিন্তু কাজিৰঙাৰ বাবে ক্ষতি সাধন কৰিব নহয় কৰিছে। গতিকে আমি আশা কৰোঁ কাজিৰঙাৰ বাবে প্ৰয়োজন হোৱাকৈ এটা বানপানীৰ সঁচাকৈ প্ৰয়োজন, তেতিয়াহে কাজিৰঙা কাজিৰঙা হৈ থাকিব। আৰু যিয়ে নহওক, বৰ্তমান মেটেকা ফুলৰ যি সমাহাৰ, তাত কিন্তু দেশী বিদেশী পৰ্যটকসকল আপ্লুত হৈছে।